হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি আপোনালোকক মই দেখুৱাবলৈ লৈছোঁ চানা বনোৱা। চানা বনাবৰ কাৰণে এয়া মই 1 কেজি বুট দাইল, এয়া আধা কেজি আছে গোটা মচুৰ দাইল, এয়া আধা কেজি আছে গোটা মচুৰ দাইল, আৰু এয়া 1 কেজি আছে গোটা মগু দাইল। এইখিনি এতিয়া মই ৰাতি তিয়াই থৈ দিম আৰু কাইলৈ টুকিম। এয়া এক ৰাতি পানীত তিয়াই থোৱাৰ পিছত এয়া খুব সুন্দৰকৈ কোমলিলে, এয়া ধোৱাৰ পিছত পানীত টুক যাব দিছোঁ। তাৰপিছত কাপোৰত মেলি শুকুৱাম। চৰিয়াত টুকাৰ পিছত এই ধৰণেৰে ডাঠকৈ খবৰ কাগজ পাৰি, তাৰ ওপৰত চাফা কাপোৰ পাৰি, তাৰ ওপৰত এই ধৰণেৰে দাইলখিনি মেলি দিব। আৰু বুট দাইলবোৰ আনিলে সদায় অলপ ডাঙৰ চাইজৰ দাইল আনিব। এয়া মচুৰ দাইল ঠিক সেইধৰণে মই মেলি দিছোঁ। এয়া দাইলখিনি তিওৱাৰ পিছত যিমান পাৰে এই কামখিনি সোনকাল কৰিবলৈ চেষ্টা কৰিব, কাৰণ বহুত সময় থাকিলে গৰম দিনত মাহবিলাকৰ পৰা গাজ ওলাবলৈ আৰম্ভ কৰে। গতিকে গাজ ওলাই গ'লে চানা বনাবলৈ অসুবিধা হ'ব, সেইকাৰণে কামখিনি সোনকালে কৰিবলৈ চেষ্টা কৰিব। এয়া এটা বা দুটাত গাজ ওলাইছেই। এয়া গোটা মগু খুব সুন্দৰকৈ পানীটোক খালে। এতিয়া মই ভাজিম। এয়া কেৰাহীত তেল গৰম হ'ল আৰু ইয়াত মই ৰাখিবৰ কাৰণে খবৰ কাগজৰ ওপৰত টিছু পেপাৰ পাৰি লৈছোঁ। এয়া এইধৰণে ভাজি থাকিব আৰু যেতিয়া এই শব্দটো হ'ব, খিলখিল কৰে, তেতিয়া গম পাব যে এইখিনি সুন্দৰকৈ ভাজ খাইছে। আৰু যেতিয়া দাঙি দিব, অলপ পাতল পাতল যেতিয়া অনুভৱ কৰিব, তেতিয়াও গম পোৱা যায় যে এইখিনি সুন্দৰকৈ ভাজ খাইছে। এইফালে দাইল ভজাৰ লগতে মই এখন ফ্ৰাই পেনত জনি, জিৰা আৰু লং একেলগে গৰম কৰিছোঁ। এইখিনি গুড়ি কৰি ল'ম। ইয়াৰ লগতে আপোনালোকে ধনিয়াও দিব পাৰে, কিন্তু এতিয়া মই ধনিয়া নাই দিয়া, মোৰ ধনিয়া গুড়ি কৰি থোৱা আছে, এয়া দিম। এয়া বুট দাইল। আৰু কেইটামান চফ মই ভাজি লৈছোঁ। এই চফকেইটা গোটাকৈ চানাত দিব কাৰণে। বুট দাইলবোৰ যেতিয়া ভালকৈ ভাজ খাব, তেতিয়া অলপ অলপ বুট দাইলবোৰ ফুলি ফুলি যাব। দাইলবিলাক যেতিয়া ওপৰলৈ উঠি আহে, তেতিয়াও গম পোৱা যায় যে দাইলখিনি সুন্দৰকৈ ভাজ খাইছে। এয়া দেখিছে, এতিয়া নমাব পৰা এইখিনি হৈ গ'ল। এয়া গোটা মচুৰ দাইল। আৰু মই ইয়াত ব্যৱহাৰ কৰিম চিৰা, বাদাম, নৰসিংহৰ পাত আৰু পটেটো চিপ্ছ। এনেকুৱা চিপ্ছৰ পেকেট বজাৰত কিনিবলৈ পোৱা যায়, আৰু কেতিয়াবা মই নিজে ঘৰত বনায়ো চানাত ব্যৱহাৰ কৰোঁ। আৰু এই চিপ্ছটো ভজা নাথাকে, ভাজি ল'ব লাগে। এই চিপ্ছটো ঘৰত বনাবলৈ হ'লে আলুখিনি শ্লাইচ কৰি নিমখ আৰু ফিটকিৰি পানী, খুব গৰম পানীত, উতলা পানীত নিমখ আৰু ফিটকিৰি মিলাই আলুখিনি কাটি তাত অলপ সময় ৰাখি তাৰপিছত পানীৰ পৰা টুকি পেলাই ৰ'দাব লাগে, তেতিয়াই এই চিপ্ছটো হয়। কেতিয়াবা মই এই চিপ্ছটো ঘৰত বনোৱা ব্যৱহাৰ কৰোঁ, কেতিয়াবা এনেকুৱা পেকেট ব্যৱহাৰ কৰোঁ। এইটো 200 গ্ৰামৰ পেকেট, এইটোত 70 টকা লয়। আৰু যেতিয়া বাদাম ভাজোঁতে বাদামৰ তেলটো যদি বহুত গৰম হৈ যায়,
তেতিয়া হলে বাদাম দিয়ার লগে লগে বাদামখিনি জ্বলি যায়, কারণ বাদামত মিঠা ভাব এটা থাকে, সেইকাৰণে তেলত তেল বেছি গরম হলে বাদামখিনি পল সোনকালে জ্বলি যায়। গতি তেলটো এটা হিসাবত গরম হব লাগে, আর যদি বেশি গরম হয়ে যায় তেতিয়া হলে অলপ সময় গ্যাসটা অফ করে দিব, অফ করার পিছত বাদাম দিব, তারপর ভাজিব আর তার বাদামখিনি বহুত পিছত আকো গ্যাসটা জ্বলাই দিব। এয়া ভাজি লওয়া মশলাখিনির গুড়ি। দাইলখিনি গরম হয়ে থাকতে ইয়াত মই দিলো নিমখ, হালধি, পিচি থোৱা মশলার গুড়ি, চাট মশলা, ইয়াত আছে চাট মশলা আর জলকিয়া গুড়ি, এইখিনি দি মই ভাল ধরনের সানি ললো। তারপর এতিয়া মই চিৰা ভজা বা বাকি যিখিনি আছে সেয়া দিম, কারণ যদি সেইখিনি দিয়ার পিছত নিমখ হালধি দিবলৈ হয় তেতিয়া হলে চিৰাখিনিত বা পাপড়ত নিমখ হালধি বেছিকৈ লাগিব। এতিয়া মই ইয়াত দিলো নৰসিংহ পাত, পাপড়, চিৰা ভজা আর শুকান জলকীয়া। এতিয়া আটাইখিনি একেলগে সানি দিম। ইয়াত মই আৰু এটা মশলা ব্যবহার করো, সেইটো হৈছে এইটো, এয়া মোৰ মিক্সাৰ চানা হৈ গ'ল আৰু ইয়াত ভুজিয়া দিব পৰা যাব। এতিয়া মোৰ ভুজিয়া ভাজি হোৱা নাই, সেইকাৰণে দিয়া নাই।